নমস্কাৰ আজি মই স্পাইডাৰ প্লান্ট দেখুৱাম এই বিট চাওক মাজত বগা সাইডে সাইডে গ্ৰীণ মই এনেকুৱা লাখুটি এটা দি বান্ধি দিছো আৰু এই জোপা হৈছে সাইডে সাইডে হোৱাইট মাজত গ্ৰীণ এয়া চাও এয়া পুলিবোৰ কেনেকুৱা এয়া ডালতে হয় এয়া গুৰিটো হয় ডালটো হয় আমি এইবোৰ চিঙি পিনাই পচাই দিলে মানে হৈ যায় ধুনীয়াকৈ বৰ মৰম লাগে এই জোপা ফুল আকৌ এইটো হৈছে গ্ৰীণ মই আপোনালোকক তিনি প্ৰকাৰৰ স্পাইডাৰ প্লান্ট দেখুৱাই আছো এয়া চাও মই এনে ধৰণে ৰুই ৰাখিছো মোৰ স্পাইডাৰ প্লান্ট বিলাক এয়া হেতু চাওক পানী বটল কিবা কিবি বটলত এনে ধৰণে ৰুই দিছো কাৰণ ইয়াক বেছি ডাঙৰ যতন নহলেও হৈ যায় ৰুবলৈ এনে ধৰে সৰু সৰু বটল বিলাকতো ধুনীয়াকৈ জি যায় এয়া পুলিবোৰ দেখিছে এয়া ওলমি আছে আমি যদি চিঙি পিনা এইটো পচাই দিও তেতিয়া ধুনীয়া হৈ যাব এয়া পানী বটল ডিসপোজেল বটল এইবিলাক কলা পলিথিনত ৰুই থৈ দিছো এনেদৰে ৰুই থৈ দিলে ঘৰৰ ভিতৰত ৰাখিবলৈ ভাল সৰু সৰু যতনত ঘৰৰ ভিতৰত সিৰামিক পট বিলাকত ৰাখি দিলে বৰ ধুনীয়া লাগে চাবলৈ মোৰ পিছে সিৰামিক পট নাই কিন্তু মই এনে ধৰণে ৰাখিছো চাবলৈ এয়া চাওক ঘৰখন কিমান ধুনীয়া শুৱনি কৰি দিয়ে এই জোপা ফুল কিছু ভাল লাগে হেং কৰি ৰাখিব পাৰি এনেকৈ ৰাখিব পাৰি আকৌ এয়া আৰু এয়া ঘি বটলত মই পানীত দি পিনে ৰাখিছো এয়া 6 মাহ 7 মাহ হৈ গল একেই ধৰণে হৈ আছে যদি মোৰ এই ভিডিওটো ভাল লাগিছে তেতিয়া হলে লাইক কৰি দিব সাবস্ক্ৰাইব আৰু শেয়াৰ কৰি দিব আজিলৈ আহো বাই বাই